সেমি ফাইনেল খেলার আরম্ভণি হয়েছে সেই উদ্বোধনী অনুষ্ঠানটোতে মই আহি পালো মোকো জাস্ট সিম্বলিক অংশ লোলে কলে অংশ ললো ভাল লাগিলে 44 সংখ্যক অল আসাম ইন্টার ডিস্ট্রিক্ট সাব জুনিয়র বয়েজ এন্ড গার্লস বক্সিং চ্যাম্পিয়নশিপ ইয়াত অনুষ্ঠিত হয়েছে বোকাখাটর এই অঞ্চলটো ভিতরা অঞ্চল কিন্তু ইয়াত যথেষ্ট সংখ্যক খেলুৱৈ আছে খেলুৱৈ হুলম মনোবৃত্তির লোকও আছে এটা বানপীড়িত অঞ্চল যিবিলাক মই দেখিলো যে পুলিশত ইন্টারভিউ হয়েছিলে পুলিশতো যথেষ্ট সংখ্যক ইয়াত ইয়ার লড়া ছোৱালী এবার পুলিশ বা CRPF এইবিলাকত চাকরি পাবলৈ সক্ষম হয়েছে ফিজিক্যাল ফিটনেসের উপর যথেষ্ট গুরুত্ব আরোপ করে তো ভাল লাগিছে মই উদ্যোক্তাসকলক আন্তরিক ধন্যবাদ আর কৃতজ্ঞতা জানাইছো অল আসাম তেওঁলোকৰ ৰাজ্যিক ভিত্তিত যিসকল নেতৃত্ব আছে ৰাজ্যিক নেতৃত্ব আৰু স্থানীয় যিসকল উদ্যোক্তা আছে মই সকলোকে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ ভাল লাগিছে ইয়াত খেলুৱৈসকলেই নহয় স্থানীয় ৰাইজৰো অংশগ্ৰহণ কাৰণ যিসকল অৰ্গেনাইজাৰ তেওঁলোকে কৈছে আৰু ৰাজ্যৰ বিভিন্ন ঠাইৰ পৰা অহা ল'ৰা ছোৱালীসকলক অৰ্গেনাইজাৰসকলকো পাইছোঁ তেওঁলোক আনন্দিত হোৱা দেখি মই ভাল পাইছোঁ অসুবিধা ইয়াত আছে ডেফিনেটলি থকা মেলা ইত্যাদিৰ অসুবিধা আছে তথাপিও তেওঁলোক আনন্দিত বুলি কৈছে নয়নমণি হওক লাভলীনাই হওক বোকাখাটৰ চাংমাই উমা ছেত্ৰী আজি যথেষ্ট সংখ্যক ভাল খেলুৱৈ ইয়াৰ আগতে এটা সময়ত টেবুল টেনিছত ভাল খেলুৱৈ আছিলে গতিকে এনেধৰণৰ বহুত প্ৰতিভাৱান খেলুৱৈ আমাৰ জিলাখনত আছে আৰু আমাৰ চৰকাৰৰ তৰফৰ পৰা যিবিলাক ব্যৱস্থা ক্ৰীড়া ক্ষেত্ৰখনক আগবঢ়াই নিবৰ কাৰণে লৈছে চৰকাৰখনে আৰু আন্তঃজিলাভিত্তিক আন্তঃজিলা আৰু পঞ্চায়ত ভিত্তিটো প্ৰতিযোগিতা হৈছিল আপোনালোকে জানে গতিকে এইবিলাকে আৰু উৎসাহিত কৰিব আৰু চৰকাৰে যথেষ্ট প্ৰতিভাৱান যিসকল খেলুৱৈ আছে সেইসকলক সা সুবিধা দিছে সেইটো এটা খেলুৱৈসকলৰ কাৰণে উৎসাহজনক কথা আৰু খেল এতিয়া ধেমালি হৈ থকা নাই খেলক লৈ এখন দেশে গৌৰৱ বৃদ্ধি কৰে গৌৰৱ কৰে এখন দেশৰ মানে শক্তিটো সম্পৰ্কেও বহুখিনি কথাই প্ৰকাশ পায় ভাল কথা।